নমস্কাৰ প্ৰিয় বন্ধুসকল মই সাগৰনীল এই ভিডিঅ'ত আমি আলোচনা কৰিম পৰিৱেশ বিজ্ঞানৰ তাৰমানে ই ভিএছৰ কেইটামান গুৰুত্বপূৰ্ণ এম চি কি আলোচনা কৰিম লগতে টোকা লৈ অনা হৈছে লগতে আপোনালোকে নোটছো পাই গৈ থাকিব চ' আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব প্ৰথম প্ৰশ্নটো হৈছে তলৰ কোনটো উৎসৱক অসমৰ ভোগালী বিহুৰ লগত তুলনা কৰিব পাৰি অপশ্যনবোৰ আপোনালোকে দেখা পাইছে কনম্বৰ দশেৰা উৎসৱ ঊনাম উৎসৱ পোংগল উৎসৱ ফাকুৱা উৎসৱ ইয়াৰ শুদ্ধতৰ কি হ'ব পোংগল উৎসৱ পোংগল উৎসৱ তামিলনাডুত উদযাপন কৰা হয় ই এক কৃষিভিত্তিক উৎসৱ পোংগল উৎসৱক অসমৰ ভোগালী বিহুৰ লগত তুলনা কৰিব পাৰি সেইদিনা সকলোৱে নিজৰ ঘৰ দুৱাৰ চাফ চিকুণ কৰে আৰু জাবৰ জোথৰ এঠাইত গোট খুৱাই জমা কৰে ৰাতি সমূহীয়াভাৱে আহাৰ গ্ৰহণ কৰাৰ পাছত ৰাতিপুৱা মাঘ বিহুৰ মেজিৰ দৰে জুই জ্বলাই দিয়ে এই উৎসৱক সকলোৱে লগ হৈ ঢোল বজাই আনন্দ কৰে সেয়ে পোংগল উৎসৱক অসমৰ ভোগালী বিহুৰ লগত তুলনা কৰিব পাৰি সেইটো কথা আপোনালোকে মনত ৰাখিব দুই নম্বৰ প্ৰশ্ন দেখা পাইছে তলত দিয়া কোনটো ধৰ্ম নিৰপেক্ষ উৎসৱ দশেৰা উৎসৱ ওনাম উৎসৱ পোংগল উৎসৱ হোলী উৎসৱ ইয়াৰ শুদ্ধত্তৰ কি হ'ব অপশ্যন খনাম উৎসৱ ওনাম উৎসৱ ওনাম ভাৰতৰ দক্ষিণ পশ্চিম প্ৰান্তত অৱস্থিত কেৰেলা কেৰেলা ৰাজ্যৰ এটা প্ৰধান উৎসৱ ওনাম উৎসৱৰ দিনা ৰাতিপুৱা সৰু সৰু ল'ৰা ছোৱালীয়ে গীত গাই গাই ফুল বুটলিবলৈ ওলাই আহে আহোম ভাদ মাহৰ শস্য চপোৱাৰ পাছত এই উৎসৱ অনুষ্ঠিত কৰা হয় ওনাম উৎসৱ দহদিন ধৰি চলে ওনাম উৎসৱটো কিমান দিন চলে দহদিনমান চলি থাকে ওনাম উৎসৱৰ দিনা কাইকো কাইকুট্ৰি কালি নাচ আৰু ভেলুম কালি নাও খেলৰ সম্পৰ্ক এৰাব নোৱাৰা এই উৎসৱত কেৰেলাৰ সকলো শ্ৰেণীৰ লোক জড়িত হৈ পৰে ওনাম এটি ধৰ্ম নিৰপেক্ষ লোক উৎসৱ হিন্দু মুছলমান আৰু খ্ৰীষ্টান আটাইয়ে সমানে সমান আগ্ৰহেৰে এই উৎসৱ পালন কৰে চ' ওনাম এটি ধৰ্ম নিৰপেক্ষ উৎসৱ তিনি নম্বৰ প্ৰশ্ন দেখা পাইছে দখেৰা উৎসৱ কেতিয়া পালন কৰা হয় অপশ্যনো দেখা পাইছে শৰৎকালত ফাগুণ মাহত বহাগ মাহত আহোণ ভাদ মাহত ইয়াৰ শুদ্ধতৰ কি হ'ব ইয়াৰ শুদ্ধত্তৰ হ'ব অপশ্যন ক শৰতকালত দশেৰা উৎসৱ পালন কৰা হয় ইয়াৰ শুদ্ধত্তৰ অপশ্যন ক দশেৰা উৎসৱ দশেৰা হ'ল উত্তৰ ভাৰতৰ লোকসকলে পালন কৰা এটা উৎসৱ এই দশেৰা উৎসৱ পালন কৰাৰ এটা কাহিনী আছে ৰামে বনবাসত থকা সময়ত ৰাৱণে সীতাক লংকালৈ শৰণ কৰি নিছিল ৰামৰ পত্নী সীতাক উদ্ধাৰ কৰিবলৈ ৰাম ৰাৱণৰ মাজত যুদ্ধ হৈছিল ৰামে ৰাৱণক যুদ্ধত সৰুৱাই বধ কৰিছিল ৰামৰ এই জয়ত উল্লাসিত হৈ উৎসৱ হিচাপে দশেৰা পালন কৰা হয় এই উৎসৱত ৰামলীলা প্ৰদৰ্শন কৰা হয় দশমুৰধাৰী ৰাৱণ কুম্ভকৰ্ণ আৰু মেঘ নাটৰ প্ৰতিকৃতি সাজি জ্বলাই দিয়া হয় এই কাৰ্য আমাৰ প্ৰচলিত প্ৰবাদ দুষ্টক দমন সন্তক পালনৰ এটা ভাল উদাহৰণ প্ৰশ্নত কেতিয়াবা এইটোও আহিব পাৰে দশেৰা উৎসৱত কাৰ লীলা প্ৰদৰ্শন কৰা হয় অপশ্যনবোৰ দিয়া থাকিব ৰামলীলা বা বেলেগ বেলেগ দিয়া থাকিব চ' তেতিয়া উত্তৰ কি দিব লাগিব ৰামলীলা দিব লাগিব এই দশেৰা উৎসৱ পালন কৰাৰ সময়ত পূব ভাৰতত দুৰ্গা পূজা পালন কৰা হয় এই দুৰ্গা পূজাত দুৰ্গাৰ প্ৰতিমা সাজি পূজা অৰ্চনা কৰা হয় সকলোৱে নতুন কাপোৰ লয় আত্মীয় স্বজন প্ৰতিবেশীক ঘৰলৈ নিমন্ত্ৰণ জনায় নানা ধৰণৰ মিঠাই প্ৰস্তুত কৰা হয় শৰৎকালত এই উৎসৱ পালন কৰা হয় বিজয়া দশমীৰ দিনা দুৰ্গাৰ প্ৰতিমা নদীত বিসৰ্জন দিয়া হয় অৰ্থাৎ দশেৰা উৎসৱটো কেতিয়া পালন কৰা হয় শৰৎকালত পালন কৰা হয় যেতিয়া দুৰ্গা পূজা পালন কৰা হয় এই শৰৎকালতেই দশেৰা উৎসৱটোকো পালন কৰা হয় সেইটো কথা আপোনালোকে মনত ৰাখিব চাৰি নম্বৰ প্ৰশ্ন দেখা পাইছে ফাগুণ মাহৰ পূৰ্ণিমা তিথিত তলৰ কোনটো উৎসৱ পালন কৰা হয় বুদ্ধ পূৰ্ণিমা বৰদিন গুৰুনানক জয়ন্তী ফাকুৱা উৎসৱ ইয়াৰ শুদ্ধত্তৰ কি হ'ব অপশ্যন ঘ ফাকুৱা উৎসৱ ফাগুণ মাহৰ পূৰ্ণিমা তিথিত ফাকুৱা উৎসৱ পালন কৰা হয় পাঁচ নম্বৰ প্ৰশ্ন দেখা পাইছে পশ্চিমবংগত ফাকুৱা উৎসৱক কি নামেৰে পালন কৰা হয় হোলী উৎসৱ দৌল উৎসৱ দৌল যাত্ৰা উৎসৱ ফাকু উৎসৱ ইয়াৰ শুদ্ধত্তৰ কি হ'ব অপশ্যন গ দৌল যাত্ৰা উৎসৱ পশ্চিমবংগত ফাকুৱা উৎসৱক দৌল যাত্ৰা উৎসৱ বুলি পালন কৰা হয় ফাকুৱা বা হোলী উৎসৱ ফাকুৱা বা হোলী এক সৰ্বভাৰতীয় উৎসৱ সাধাৰণতে ফাগুন মাহৰ পূৰ্ণিমা তিথিত এই উৎসৱ পালন কৰা হয় বিভিন্ন ধৰ্মাৱলম্বী লোকে এই উৎসৱত অংশগ্ৰহণ কৰি আনন্দ উপভোগ কৰে ভাৰতৰ ভিন ভিন ঠাইত হোলী বিভিন্ন ধৰণে পালন কৰা হয় এই উৎসৱত ৰং বিৰঙৰ বস্ত্ৰ পৰিধান কৰি ফাকুৰ লগতে ৰং মিহলি পানী এজনে আনজনৰ গালৈ ছটিয়াই বা গাত সানি নৃত্য গীত কৰি আনন্দ উপভোগ কৰে ৰাজস্থানত চোং নামৰ বাদ্যযন্ত্ৰ বজাই নৃত্য গীত পৰিৱেশন কৰি হোলী পালন কৰা হয় সেইটো প্ৰশ্নত আহিব পাৰে হোলী উৎসৱত ৰাজস্থানত কি বজায় কি বাদ্যযন্ত্ৰ বজায় তেতিয়া ইয়াৰ উত্তৰ কি হ'ব চুং চুং নামৰ বাদ্যযন্ত্ৰ বজাই নৃত্য গীত পৰিৱেশন কৰি হোলী উৎসৱ পালন কৰা হয় ব্ৰজামত ইয়াক হোলী পশ্চিমবংগত দৌল যাত্ৰা আৰু অসমত দৌল উৎসৱ বুলি কোৱা হয় সেইটো কথা আপোনালোকে মনত ৰাখিব হোলী উৎসৱটোক উত্তৰ ভাৰতৰ ব্ৰজামত কি বুলি কোৱা হয় হোলী বুলি কোৱা হয় আৰু পশ্চিমবংগ পশ্চিমবংগত দৌল যাত্ৰা বুলি কয় অসমত দৌল উৎসৱ বুলি কয় ফাকুৱা বা দৌল উৎসৱ অসমকে ধৰি ভাৰতৰ বিভিন্ন ঠাইত ৰঙৰ উৎসৱ ফাকুৱা বা দৌল উৎসৱ পালন কৰা হয় ফাগুণৰ পূৰ্ণিমা দিনা ফাগুণৰ পূৰ্ণিমা দিনাখনত হোলী উৎসৱটো পালন কৰা হয় ধৰ্মীয় আৰু আনন্দ উৎসৱসমূহৰ ভিতৰত ফাকুৱা অন্যতম প্ৰাচীন বসন্ত উৎসৱৰ পৰাই দৌলযাত্ৰা হোলী বা ফাকুৱাৰ উৎপত্তি ৰং বিৰঙৰ ফাকু খেলকে ধৰি সংগীত মুখৰ শোভাযাত্ৰা এই উৎসৱৰ উল্লেখযোগ্য অংগ সেইটো কথা আপোনালোকে মনত ৰাখিব ফাকুৱাৰ উৎপত্তিৰ কথাটো প্ৰাচীন বসন্ত উৎসৱৰ পৰাই দৌলযাত্ৰা বা হোলী বা ফাকুৱাৰ উৎপত্তি হৈছে প্ৰাচীন বসন্ত উৎসৱৰ পৰাই কোনটো উৎসৱৰ পৰা উৎপত্তি হৈছে প্ৰশ্ন আহিব পাৰে তেতিয়া আপোনালোকে উত্তৰ কৰিব লাগিব প্ৰাচীন বসন্ত উৎসৱ প্ৰাচীন বসন্ত উৎসৱৰ পৰাই ফাকুৱা উৎসৱটো উৎপত্তি হৈছে অসমৰ বৰপেটাত এই উৎসৱ মহাসমাৰোহেৰে পালন কৰা হয় দৌলযাত্ৰা উপলক্ষে বৰপেটাৰ কীৰ্তন ঘৰত অগণন তীৰ্থযাত্ৰীৰ সমাগম হয় বৰপেটাৰ স্থানীয় লোকসকলে এই উৎসৱক দেউল বুলিও কোৱা হয় সেইটো কথা আপোনালোকে মনত ৰাখিব বৰপেটাৰ স্থানীয় লোকসকলে হোলী উৎসৱটোক কি বুলি কয় দেউল উৎসৱ বুলি কয় কি বুলি কয় দেউল বুলিও কোৱা হয় সেইটো কথা আপোনালোকে মনত ৰাখিব ফাকুৱাৰ লগত ৰাধা শ্ৰীকৃষ্ণৰ লীলাও সম্পৰ্কিত তলৰ কোনটো উৎসৱৰ লগত ৰাধা শ্ৰীকৃষ্ণৰ লীলাৰ সম্পৰ্কিত প্ৰশ্ন আহিব পাৰে তেতিয়া উত্তৰ কি হ'ব ফাকুৱা উৎসৱ ফাকুৱা উৎস ফাকুৱা উৎসৱৰ লগত ৰাধা শ্ৰীকৃষ্ণৰ লীলাও সম্পৰ্কিত পুৰাণৰ মতে এইদিনা এই দিনটোতে শ্ৰীকৃষ্ণই ৰাধা আৰু আন গোপীসকলৰ লগত ৰং খেলিছিল মতে সেইটো আপোনালোকে মনত ৰাখিব পুৰাণৰ মতে এই দিনটোতে শ্ৰীকৃষ্ণই ৰাধা আৰু আন গোপীসকলৰ লগত ৰং খেলিছিল ছয় নম্বৰ প্ৰশ্ন দেখা পাইছে জনবিশ্বাস মতে তলৰ কোনটো উৎসৱ পালন কৰিলে সূৰ্যৰ উত্তাপত অশুভ শক্তি নাশ হয় ছট পূজা দুৰ্গা পূজা ঈদ বুদ্ধ পূৰ্ণিমা ইয়াৰ শুদ্ধত্তৰ কি হ'ব অপশ্যন ক ছট পূজা হয় জনবিশ্বাস মতে ছট পূজা পালন কৰিলে সূৰ্যৰ উত্তাপ অশুভ শক্তি নাশ হয় বুলি জনসমাজত প্ৰচলিত হৈ আহিছে ছট পূজা ছট পূজা বিহাৰ আৰু উত্তৰ প্ৰদেশত উৎসৱ হিচাপে পালন কৰে ছট পূজা মূলতঃ সূৰ্য পূজা আজিকালি অসমতো হিন্দীভাষী লোকসকলে এই উৎসৱক পালন কৰে মহিলাসকলে এই পূজাত মুখ্য ভূমিকা পালন কৰে জনবিশ্বাস আছে যে এই পূজা নিষ্ঠাৰে পালন কৰিলে সূৰ্যৰ উত্তাপত অশুভ শক্তি নাশ হয় আৰু মানুহৰ আশা পূৰণ হয় আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পাইছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু তে ছাগৰ নীল টেলিগ্ৰাম চেনেলটোত আপোনালোকে জইন কৰি ল'ব তাত পি ডি এফ ফাইলবোৰ শ্বেয়াৰ কৰি থাকোঁ ডেছক্ৰিপশ্যন বক্সতো লিংক দিয়া থাকিব নতুবা টেলিগ্ৰাম চেনেলত আপোনালোকে ছাগৰ নীল বুলি চাৰ্চ কৰিও আপোনালোকে তাত জইন কৰি ল'ব পাৰিব ইভেচৰ ফেষ্টিভেল আৰু বেলেগ বেলেগ টপিকবোৰৰ ওপৰতো ভিডিঅ'লৈ আনিবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিলে তাৰ কাৰণেও আপোনালোকলৈ অশেষ ধন্যবাদ